Madhurima. Agbarhaise My Airtel app, ISL Season 3, Liya Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক আজিৰ অনুষ্ঠানটিত আমাৰ হৈতে আছে দুগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে এণ্টাৰপ্ৰেনিয়ৰ সুনীত বৰদলৈ আৰু তেওঁৰ লগত আছে মৃদু পৱন দুৱৰা এওঁলোক দুজনৰ হৈতে আপোনালোকে যদি কিবা জানিবলৈ বিচাৰিছে বা কথা পাতিবলৈ বিচাৰিছে তেতিয়াহলে দেৰি একেবাৰে নকৰিব আজি সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লাশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ দুয়োকে অনুষ্ঠানটিলৈ স্বাগতম জনাইছো আৰু লেজাৰ ক্ৰাফ্ট লগতে ফাৰ্ষ্ট ইমপ্ৰেছনৰ তৰফৰ পৰা আপোনালোক আজি আমাৰ অনুষ্ঠানটিত আহিছে প্ৰথমতে জানিবলৈ বিচাৰিম আপোনালোকৰ অৰ্গেনাইজেশ্যনটোৰ প্ৰতিষ্ঠা কিদৰে হ'ল আৰু তাৰ আঁৰৰ কাহিনী আৰু এতিয়া কেনেকুৱা ধৰণে আপোনালোকে কি কি কাম কৰি আছে সেই বিষয়ে জানিবলৈ বিচাৰিম আপোনাৰ পৰা আৰম্ভ কৰিছোঁ একচুৱেলি এইটো বিজনেছটো আৰম্ভ মোৰ দাদাৰ পৰা মই প্ৰেৰণা পাইছোঁ প্ৰথম কথা এইটো মই আপোনাৰ 2011 চনত দাদাই প্ৰথম এইটো আপোনাৰ আমি যিখিনি বস্তু এতিয়া বনাইছোঁ সেইখিনি তেওঁ মানে প্ৰথম আৰম্ভ কৰিছিলে তাৰপিছতে আপোনাৰ দাদাৰ লগতে মই মানে অলপ থাকি থাকি আৰু শিকিলোঁ দুইজনে কৰিছিলোঁ আমি একচুৱেলি তেওঁৰ দাদাৰ অণ্ডাৰত আমি কাম কৰিছিলোঁ প্ৰথম দুইজনে কৰিছিলোঁ এতিয়াও দাদা আমাৰ লগতে আছে তাৰপিছতে আপোনাৰ একচুৱেলি এই যিখিনি বস্তু প্ৰডাক্টখিনি কৰিছোঁ এইটো নৰ্থ ইষ্টৰ প্ৰথম মোৰ দাদাই আনিছিলে দাদাৰ নাম বিৰাজ বৰদলৈ তো তেখেতে প্ৰথম গোটেই নৰ্থ ইষ্টত এই প্ৰডাক্টটো প্ৰথম মানে মেচিনৰ পৰা দিব যিখিনি বস্তু লাগে গোটেই বস্তুখিনি দাদাই আনিছিলে ইয়ালৈ অনাৰ পিছত আপোনাৰ মই একচুৱেলি মই দিল্লীত আছিলোঁ তো মই দিল্লীত কোম্পানীত কৰি আছিলোঁ আৰু তাৰপিছতে দাদাই মোক ক'লে যে এনেকৈ মই এটা কোম্পানী খুলিব খুজিছোঁ তই যদি গুচি আহ গুচি আহ ইয়াতেতো এইটো মানে স্ক'প আছে তো তাৰপিছতে মই চিন্তা কৰিলোঁ ঠিক আছে দিল্লীত কোম্পানী কৰি থকাতকৈ নিজৰ এটা মানে প্ৰতিষ্ঠান এটা হ'ব তো মই গুচি আহি দাদাৰ লগতে এইখিনি কাম শিকিলোঁ তাতে কৰি আছোঁ এতিয়া আমি একেলগে কাম কৰি আছোঁ খালি আমাৰ দুটা অৰ্গেনাইজেশ্যন আমি খোলা আছে এটা লেজাৰ ক্ৰাফ্ট আৰু ফাৰ্ষ্ট ইমপ্ৰেছন তো সেইটো আছে আমাৰ চানমাৰি আৰু লেজাৰ ক্ৰাফ্টটো আছে আমাৰ শ্ৰদ্ধাঞ্জলি কাননৰ ফ্ৰণ্টত মানে নিয়াৰ জোৰ আৰু তো দুটা প্ৰতিষ্ঠান আমাৰ আছে আৰু এই ভাইটি এওঁ মোৰ লগত তেওঁ প্ৰথম সেই দাদাৰ লগতে প্ৰথম আনি একো এওঁ আছিলে ইয়াতে আহিছিলে আৰু এওঁ ঘৰ শিৱসাগৰতে তো অহাৰ পিছত তেওঁক ক'লে যে তই এতিয়া থকাতকৈ আহ মোৰ লগত তাৰপিছতে সেই মেচিন চেচিন প্ৰথম ইয়ে লেজাৰ মেচিনৰ প্ৰথম অপাৰেটৰ নৰ্থ ইষ্টৰ এওঁহে মানে যোনখিনি বস্তু আমি বনাইছোঁ প্ৰথম অপাৰেটিঙৰ মানে কৰ্মচাৰী হিচাপে মানে তাৰপৰা এওঁ উদ্দেশ্য মানে কথাটো হৈছে কি আজি চক এইখিনি বস্তু কাম কৰিবৰ কাৰণে আমাৰ বহুত মানে ধৰি লওক কৰ্মচাৰী নিবনুৱাক বহুত আমি সংস্থাপন দিব পাৰোঁ কাৰণ কেলে এইখিনি কাম কৰিবলৈ হ'লে আপোনাৰ এটা সৰুকে কৰিবলৈ হ'লেও আপোনাৰ মিটিবা আপোনাৰ 5-6 জনৰ কৰ্মচাৰী লাগিবই নহ'লে আপুনি তাৰ ওপৰত কৰিব নোৱাৰিব তো সেই গতিকে আপোনাৰ আমিও ভাবিলোঁ যে দুইটা আমাৰো হ'ব আৰু আমি 6-5 জন মানে নিবনুৱা ল'ৰাক আমি সংস্থাপন দিব পাৰোঁ সেইকাৰণে আমি আৰম্ভ কৰিম হয় এতিয়া কেনেকুৱা ধৰণৰ কি কি বহুতো বস্তু আছে সন্মুখত কেনেকুৱা ধৰণৰ কি কি মানে কি কি কামৰ পৰা আপোনালোকে আৰম্ভ কৰিছিলে অকণমান চাবলৈ বিচাৰিম আপোনাৰ আমি প্ৰথমতে ধৰি লওক এইটো এটা এইটো হৈছে বস্তুটো এইটো আমি এনেকুৱা ধৰণৰ আমাৰ মেচিন আছে লেজাৰ মানে মেটেৰিয়েলটো এইটো এক্ৰিলিক হয় তো যোনটো আপোনাৰ লেজাৰ মেচিন বুলি কৈছোঁ সেইটোত একচুৱেলি এইটো এইটো মেটেৰিয়েলটো এক্ৰিলিক হয় তো সেই মেটেৰিয়েলটোত আমি সেইটো ডিজাইনটো আপুনি যিকোনো ডিজাইন আপুনি কম্পিউটাৰত কৰি তাৰপিছত আপুনি এইটো কাটিং কৰিব পাৰে এনে কাটিং যেনেকুৱা শ্বেপ লাগে আপোনাৰ যেনেকুৱা মানে যেনেকুৱা ষ্টাইলত লাগে সেইটো ষ্টাইলত আপোনাৰ যায় এইটোৱে আপুনি যিহেতু প্ৰথমতে প্ৰথম আপুনি লেজাৰ ক্ৰাফ্টৰ কাম আৰম্ভ কৰিছিলে তেতিয়া আপুনি কেনেকুৱা এই লাইনটোত আপুনি ভৱিষ্যত কেনেকুৱা দেখা পাইছিলে বা কিবা আপোনাৰ সমস্যা হ'ব বুলি ভাবিছিলে নেকি তেতিয়া প্ৰথমটো মই তাত মই আছাম ইঞ্জিনিয়াৰিঙত ক্লাছ কৰি আছিলোঁ তেতিয়া সেই দাদাৰ অফিচতে যাওঁ কামবিলাক বস্তুবিলাক ভাল লাগে সৰু সৰু বস্তুবিলাকৰ প্ৰতি
মানে আকর্ষণটো বেছি থাকে মোৰ এর কাৰণে মই তাত দেখিলো তেতিয়া দাদাই মোক কলে এই মেশিনটোকে হিক তেতিয়া মই তাৰ বিষয়ে অকমান নলেজ কুটালো দাদাই মোক বহুত ক্ষেত্ৰ সহায় কৰিছিল তাৰ পিছত তাতে মই তাতে লেজাৰ চলাবলৈ শিকিলো তাতে বিভিন্ন ধৰণৰ ডিজাইন বিলাক বনালো তাতে কৰ্মচাৰী হিচাপে কামো কৰিলো তাৰ পৰাই মোৰ অভিজ্ঞতা বহুত হল তাৰ পিছত আমি লেজাৰ ক্ৰাফ্ট নামৰ মানে প্ৰতিষ্ঠানটো দুইজনে আৰম্ভ কৰিছো আৰু তেনেকুৱা ধৰণৰ প্ৰতিষ্ঠান এটা আৰম্ভ কৰিবলৈ আমাৰ লগত আৰু এজন আছে তেখেত আজি অনুপস্থিত আছে নয়নমণি উজা বুলি তেখেত বৰ্তমান নাই তেওঁ বৰ্তমান মানে আজি অফিচিয়েল কামতে তেওঁ বিজি হৈ আছে তো সেইকাৰণে আহিব নোৱাৰিলে কৈ দিছো নয়নমণি উজা তেওঁৰ নাম আৰু এনেকুৱা ধৰণৰ প্ৰতিষ্ঠান এটা আৰম্ভ কৰিবৰ কাৰণে প্ৰথমতে কি কি বস্তুৰ প্ৰয়োজন হয় বা কি কি কথাত গুৰুত্ব দিব লাগে চক প্ৰথম কথাটো হ'ল কি এই বস্তুখিনি একচুৱেলি আপোনাৰ মেচিনটোতো লাগিবই লেজাৰ এইখিনি কৰিবৰ কাৰণে আপোনাৰ লেজাৰ যোনটো মেচিন আৰু প্ৰথম কথাটো হ'ল মানুহৰ আগ্ৰহ এই বস্তুটোৰ প্ৰতি এটা আগ্ৰহ আৰু আপোনাৰ ধৈৰ্য আৰু ইয়াৰ ধৈৰ্য বহুত আছে ই বহুত মানে ধৰি লওক বহুত লাগি থাকিব পাৰে এটা কামত কিন্তু এই বস্তুটোৰ কথাটো হৈছে কি আপুনি ধৈৰ্যটো বহুত ডাঙৰ কথা এইটো আপোনাৰ কাৰণে এইটো বহুত মিহি কাম একদম লাহে লাহে কৰিব লাগিব মই অকণমান মানে মিহি নহয় নিখুঁত হ'ব লাগে আমি তেতিয়া যেতিয়া চাকৰি কৰি আছিলোঁ তেতিয়া দেখিছিলোঁ মানে এনেকুৱা ধৰণৰ ডিজাইনাৰৰ প্ৰব্লেম বহুত ডিজাইনাৰ কৰেলৰ ফটোশ্বপ এনেকুৱাবিলাক জনা বিশেষকৈ অসমত মানে তেনেকুৱা ডাঙৰ ডাঙৰ কামবিলাক কৰে কিন্তু কৰেলৰ ফটোশ্বপ জনা ডিজাইনাৰ বহুত হ'ব আমি তেতিয়া গম পাইছিলোঁ আৰু এই মেচিনটো আপোনাৰ এতিয়া বৰ্তমান আমাৰ গুৱাহাটীত ছটামান আছে চাগে কিন্তু মষ্ট প্ৰবেবলি আপোনাৰ অপাৰেটৰ কাৰণে মেচিন দুই তিনিটা বন্ধ হৈ আছে কিন্তু অপাৰেটৰ বহুত প্ৰব্লেম হয় এই যোনটো আমি যিখিনি বনাওঁ তো সেই গতিকে আপোনাৰ প্ৰথম কথাটো হ'ল কি আপুনি যদি ধৈৰ্য ধৰে মেচিনটো শিকি লয় ভালকৈ যদি মেচিনটো লেজাৰ ক্ৰাফ্ট যোনটো লেজাৰ যদি আপুনি শিকি ল'ব পাৰে তেতিয়াহ'লে কিন্তু আজিৰ ডেটত তাৰমানে আপোনাৰ লাভ আছে নিশ্চয় এতিয়া আৰক্ষীনতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ আপোনালোকে ইয়াৰে আগতে কিবা কৰ্মসংস্থাপন আপোনালোকৰ আছিলে বা কিবা চাকৰি কৰি আছিলে তাৰপিছত আপোনালোকে এই প্ৰফেশ্যনটোলৈ আহিলে নিজৰ এটা আপোনালোকে প্ৰতিষ্ঠান গঢ়ি তুলিলে এতিয়া যিসকল বহুতো নিবনুৱা আমাৰ আছে বা কৰ্মৰ ইমান কৰ্মসংস্থাপন এতিয়ালৈকে পোৱা নাই বা কাম বিচাৰি আছে তেওঁলোকে নিশ্চয় এনেধৰণৰ কিবা এটা নিজাববীয়াকৈ আৰম্ভ কৰিব পাৰে ইয়াৰ পৰাও ৰুজি ৰুটি বা তেওঁলোকে আয় ইনকাম কৰিব পাৰে নহয় জানো গতিকে তেনে ক্ষেত্ৰত তেনে পুৰুষ বা মহিলাসকলক আপোনালোকে কি ক'বলৈ বিচাৰিব কিদৰে তেওঁলোকে আৰম্ভ কৰিব পাৰে হয় প্ৰথম কথাটো হ'ল কি আপোনাৰ যদি তেওঁলোকে আৰম্ভ কৰিব বিচাৰিছে তেতিয়ালৈকে এনেকুৱা ধৰণৰ যোনবোৰ ধৰি লওক আমাৰ লেখীয়া লেজাৰ মেচিন থকা আপোনাৰ উদ্যোগ য'ত আছে ত'তে গৈ তেওঁলোকে প্ৰথম ট্ৰেইনিংটো ল'ব পাৰে ট্ৰেইনিংটো ল'ব পাৰে কাৰণ আজিকালি ট্ৰেইনিং লোৱাটো একো ডাঙৰ কথা নহয় গ'ল তেওঁ দুদিনমান তাতে থাকি মেলি যদি শিকি লয় শিকি ল'ব পাৰে আগ্ৰহটো লাগিব এইটো ইয়াত বহুত ডাঙৰ কথা হৈছে কি আপোনাৰ আগ্ৰহটো যদি আগ্ৰহটো ইয়াত নহয় তেতিয়াহ'লে আপুনি এইটোত ফেলাৰ হ'ব কাৰণ সেই আগ্ৰহটো যদি তেওঁলোকৰ হয় তেতিয়াহ'লে তেওঁলোকে আহি পেলাই শিকি লৈ পেলাই তেওঁলোকে নিজে খুলিব পাৰে সেইটোত কোনো প্ৰব্লেম নাই কিন্তু প্ৰথম আপোনাৰ কথাটো হৈছে কি শিকোঁতে অলপ মন দি পেলাই শিকিব লাগিব এতিয়া মই আমাৰ বহুত ল'ৰা দেখিছোঁ আমিও আনিছোঁ আমাৰো বহুত ল'ৰা আহিছে আছে এতিয়াও আমাৰ দহজনমান ল'ৰা আছে কিন্তু বহুত ল'ৰা আপোনাৰ প্ৰথমতে কামটো শিকি মানে কৰিম বুলি আহে শিকি বস্তুটো দেখি পেলাই যে দেখে যে এইটো বস্তুটো বহুত আপোনাৰ মেহনত কৰিব লাগিব হয় বুলি কষ্ট হয় ধৈৰ্যৰ অভাৱত তেওঁলোক ৰিটাৰ্ণ হয় যিকেইজন ৰৈছে যিকেইজন আছে তেওঁলোক আজিৰ ডেটত ভাল ভাল নিশ্চয় প্ৰতিষ্ঠা ভালকৈ প্ৰতিষ্ঠান আৰম্ভ কৰিব পাৰিছে বা এই ক্ষেত্ৰত প্ৰতিষ্ঠা লাভ কৰিছে আমাৰ সন্মুখত আৰু বহুতো বস্তু আছে আৰু কিবা এটা চাবলৈ বিচাৰিম কিদৰে কৰিছে আপোনালোকে এইটো ধৰি লওক এইটো উডেন বুলি কয় ৰাবাৰ উড বুলি কয় আৰু এইটো যোনটো প্ৰিণ্টিং হৈছে এইটো মুগা কাপোৰ চিল্ক যোনটো চিল্ক মুগা তো এইটো প্ৰিণ্টিং কৰা হৈছে আৰু মই এটা কথা কৈ লওঁ আমাৰ আমি মেমেণ্টছ বনাইছোঁ কিন্তু আমি অসমৰ যোনখিনি আপোনাৰ ধৰি লওক মানে অসমৰ যোন ৰিলেটেড যোনখিনি আপোনাৰ আছে গড় কামাখ্যা মন্দিৰৰ পৰা আদি কৰি হয় সেইবিলাক আমি গোটেই মেমেণ্টছ বনাব পাৰোঁ আমি বনাইছোঁ আছে ৰংঘৰ তাৰপিছতে আপোনাৰ তেনেকুৱা ধৰণৰ আৰু শিৱদেউল তেনেকুৱা ঢেকীয়াখোৱা নামঘৰ তেনেকুৱা আপোনাৰ সৰু পিচ এইবোৰ আৰু আমি বহুত প্ৰডাক্ট বনাই আছোঁ আমি জানুৱাৰী মানে ৰিলিজ কৰিম বুলি ভাবি আছোঁ আমি এতিয়ালৈকে মানে সেইটো চলি আছে আমাৰ কাৰখানাত চলি আছে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম আৰু পাতিম বহুতো কথা গতিকে আপোনালোকে কলৈ কোনা যাব চাই থাকক মাধুৰিমা
সকলোকে পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো এন্টাৰপ্ৰেনিয়ৰ সুনীত বৰদলে আৰু লগতে আছে মিডু পৱন দুৱৰা আহক তেওঁলোকৰ সৈতে আমি পুনৰ কথা পাতো হয় আমি সানিকিটোৰ কথা পাতি আছিলো মুগাৰ ওপৰত আপোনালোকে কাম কৰিছে গৰৰ কি ধৰণে কাম কৰিছে হে বিষয়ক মান জানিব পাৰিম নেকি এটো আপোনাৰ এক এটো জন্তু মুগা হয় এটোতে আমি এটো প্ৰথম আপোনাৰ ডিজাইনিংটো আমি কৈছো যে কম্পিউটাৰ ডিজাইনটো লাগিব তাৰপিছত আমাৰ এটা প্ৰিন্টাৰ আছে তো তো আমি সেই মুগা কাপোৰটো কাটি আনি ধৰি লওক আমি সেই প্ৰিণ্টাৰটো যোগেদি আমি প্ৰিণ্ট কৰি লওঁ লৈ পেলাই ইয়াত আমাৰ আঠা আঠা দি আমি পেষ্ট কৰিছোঁ এইটো এইটো এক্ৰিলিক হয় আৰু এইটো ৰাবাৰ যোনটো কয় সেইটো হয় এইবোৰ চব মেচিনত কটা হৈছে এইটো একচুৱেলি ৰাউটাৰ বুলি কয় ৰাউটাৰ মেচিন এটা আছে সেইটোত এই আপোনাৰ উডেনৰ কাম হয় এ চি পি আজিকালি যোনবিলাক মানে এডভাৰ্টাইজিঙৰ যোনবিলাক আজিকালি ওলাইছে সেইখিনিৰ কাৰণে কয় সেইটো ৰাউটাৰ মেচিন বুলি কয় সেইটোত এইটো কাটিং হয় তো এইটো আপোনাৰ মুগাটো সেইটো প্ৰিণ্ট কৰি পেলাই আমি ইয়াত এনেকৈ লগাই দিয়া হৈছে গতিকে তেনেকৈ কৰা হয় এতিয়া আমি মিডুৰ কাষলৈ আহিছোঁ আপোনাৰ পৰা জানিবলৈ বিচাৰিম যিহেতু আপোনাৰ ধৈৰ্য গুণটো খুব বেছি ইতিমধ্যে আৰু সুনীতেও উল্লেখ কৰিছে গতিকে কেতিয়াবা বহুত বেছি অৰ্ডাৰ আহে আৰু তেতিয়া সেই দুদিনৰ ভিতৰত বা তিনিদিনৰ ভিতৰত সেই অৰ্ডাৰখিনি উলিয়াই দিবলগীয়া হয় তেতিয়া কৰ্মব্যস্ততা কেনেকুৱা হয় আপোনালোকৰ তেতিয়া মানে আপোনাৰ ভীষণ কৰ্মব্যস্ততা তেতিয়া ধৰি লওক 100 পিচ মেমেণ্টোজ লাগে বা ট্ৰফি লাগে সময় দিব দুদিন আপোনাৰ হাতত মানে সময় বহুত কম থাকে মানে অৰ্ডাৰ হিচাপত তেতিয়াতো আমাৰ দিন ৰাত কাম চলে ধৰি লওক কেতিয়াবা খাবলৈও সময় নোপোৱাৰ নিচিনা হয় এই তাৰ মাজতে তাতে কেমিকেলৰ এইবিলাক থাকে আঠাবিলাক যোনবিলাক থাকে সেইবিলাক বহুতো মানে গেছ ওলায় তাৰ পৰা সেইটোৰ পৰা মানে বহুত কষ্ট হয় অলপ যদি মানে আপোনাৰ এবাৰটো এনেকুৱা হৈছে মই মনত আছে আপোনাৰ নন ষ্টপ 7 দিন আপোনাৰ ঘৰলে যোৱা কোনো কথা নাই অফিচতে খোৱা বোৱা ধোৱা চব আৰু তাৰপিছতে আপোনাৰ 7 দিনৰ ভিতৰত আমি উলিয়াই দিছো আৰু বিশেষকৈ আপোনাৰ উৎসৱবিলাকৰ ওচৰত পূজাৰ সময়ত ব্যস্ততাটো অলপ বেছি হয় সেইটো কাৰণে এতিয়া মই কিন্তু আপোনালোকক আৰু এটা কথা সুধিবলৈ বিচাৰিম যে আপোনালোকে কৈছে যে বহুতো ব্যক্তিক আপোনালোকে কৰ্মসংস্থাপন দিছে বা বহুতো ব্যক্তি আপোনালোকৰ সৈতে জড়িত হৈ আছে কাম কৰি আছে তেওঁলোকে মহিলাসকলক জড়িত কৰাৰ কিবা কথা আপোনালোকে চিন্তা কৰিছে নেকি এই ক্ষেত্ৰত বা কোনোবা গৃহিণীয়ে যদি আৰম্ভ কৰিবলৈ বিচাৰিছে ঘৰুৱাভাৱে বা ঘৰতে কিবা এটা তেনেকুৱা ধৰণৰ কামবিলাক কৰিবলৈ বিচাৰিছে তেওঁলোকক কিদৰে মানে কিবা কৰিব পৰা এই ক্ষেত্ৰত উপায় আছে নেকি আপোনাৰ মহিলাৰ ক্ষেত্ৰত মই কথা প্ৰথম কথাটো কৈ লওঁ যে এতিয়া আপুনি তেওঁলোকো পাৰিব মই নোৱাৰে বুলি কেতিয়াও নকওঁ কাৰণ কেলৈ মহিলা আজিকালি বহুত মানে আপোনাৰ আগবাঢ়ি গৈছে তো প্ৰথম কথাটো হ'ল কি আপোনাৰ এই বস্তুখিনি বনাবৰ কাৰণে অকণমান আৰ্থিকৰ জৰুৰত হয় কিন্তু আমাৰ কথাটো হৈছে কি যদি আমাৰ লগত কণ্টেক্ট কৰে কোনোবা তেতিয়া তেওঁলোকে আহিলে আমি বস্তুখিনি আমি শিকাই দিব পাৰোঁ যে তেওঁ ডিজাইন বনাই আনে তেতিয়াহ'লে আমি তেওঁক বস্তুখিনি কৈ পেলাই তেওঁ মানে আমি কাটি দিলোঁ ধৰি লওক বস্তুখিনি শিকাই দিলোঁ এনেকৈ এনেকৈ কৈ পেলাই আমি তেওঁ ঘৰত বহি সেইখিনি বস্তু বিকি থাকিব পাৰে গতিকে ঘৰুৱাভাৱে তেওঁ সেইদৰে কিবা এটা ইনকাম কৰিব পাৰে আমাৰ দুগৰাকী আমাৰ লেডি ধৰি লওক ফ্ৰেণ্ডশ্বিপ ডে আহে আপোনাৰ ৰাখী বন্ধন এইবিলাক ডেত মানে তেওঁলোকে নিজা বিভাগে ক্ৰিয়েটিভ হিচাপত ৰাখী কিছুমান বনাব পাৰে ফ্ৰেণ্ডশ্বিপ ডে বেজবিলাক বনাব পাৰে তেনেকুৱা ধৰণৰ কামত আমাৰ লগত জড়িত হৈ আছে দুগৰাকী লেডি তেওঁলোক আমাৰ ৰাখী বন্ধনৰ পৰা আদি কৰি তেওঁলোকে বহুত বস্তু বনাই নিয়ে আজিকালি বাৰ্থডে আজিকালি বাৰ্থডে গিফ্ট মানে আপোনাৰ আজি এইবাৰ দুদিনৰ আগত এজনৰ মানে 18 ইয়াৰ্ছৰ আপোনাৰ বাৰ্থডে হৈছে তেওঁ কৈছে কি এই লেটাৰ এটা মানে আপোনাৰ এইটো যোনটো এইটো একচুৱেলি ৰেজ লেটাৰ বুলি কয় এইটো এই বস্তুটো আজিকালি আপোনাৰ প্ৰত্যেক আপোনাৰ কোম্পানী হওক দোকান মানে চব ব্যৱসায়িক প্ৰতিষ্ঠানত আজিকালি লগায় এইটো লাইট চলে একচুৱেলি এই মানে এতিয়া মই লগাই অনা নাই আৰু মানে হেৰিটো লৈ আহিছোঁ তো ইয়াত LED লাইট জ্বলাই দিলে এইটো জ্বলে এইটো ৰেজ লেটাৰ বুলি কয় তো সেইদিনাখন তেওঁ বাৰ্থডে দিনাখন তেওঁ 18টো এনেকৈ বনাই নিছে আখৰটো আৰু সেইটো তাৰমানে তেওঁ ড্ৰয়িং ৰুমত সজাব সেইদিনাখন 18 বুলি লিখিব লাইট জ্বলি থাকিব গতিকে বাৰ্থডে কনচেপ্টটো বহুতো কনচেপ্ট আছে আপোনাৰ কনচেপ্ট বহুত আছে গতিকে তেনেকৈ ৰক্ষাবন্ধনৰ বা তেনেকৈ যদি কোনোবা গৃহিণীৰ নিজৰ কনচেপ্ট আছে বা কোনোবা মহিলাৰ নিজৰ কনচেপ্ট আছে আপোনালোকৰ কাষ চাপিব পাৰে আৰু নিজেকৈ সেই কনচেপ্টত কাম কৰিব পাৰে তেতিয়া নিশ্চয় বাজেটৰো ইমান বেছি প্ৰয়োজন নহ'ব এতিয়া এইটো এটা ঘড়ী চব এইটো দেখিছেনে তো আপোনাৰ নামটো লাগিলেও আমি ইয়াত লিখি দিব পাৰোঁ এয়া
এনেকে কৰি পেলাই এটো ঘড়ি এনেকে ওয়ালত লগাব এটো এক্ৰিলিক হয় এটো আমি এটো প্ৰডাক্ট বনাই আছো বেলেগ বেলেগ ডিজাইন আছে তো মই যে কৈছিলোঁ আপোনাক 2017 জানুৱাৰীত আমি ৰিলিজ কৰি আছো বুলি এইখিনি এনেকুৱা ধৰণৰ বস্তু আমি বনাই আছো তো এই ঘড়িটো লাগিলে আপোনাৰ ইয়াত নাম আমি লিখি দিব পাৰোঁ আপোনাৰ ফটো লাগিলেও আমি ফটো ইয়াত এনেকে লগাই দিব পাৰোঁ যিকোনো বস্তু আমি উপায় কৰিব পাৰোঁ এনেকুৱা ৰিমিলেটেড বস্তু এতিয়া এইটো এটা এইখন বেলেগ বেলেগ ধৰণৰ ফটো এটা শ্ব' পিছ এইটো ধৰি লওক ড্ৰয়িং ৰুমত লগাব ফটো ফ্ৰেম টাইপত এনেকুৱা ধৰণৰ বস্তু হৈ আছে তো সেই গতিকে কৈছে আপুনি ঠিকে কৈছে যে মহিলাসকলে পাৰিব কাৰণ এই বস্তুখিনি আমি যদি আমাৰ ওচৰত আহি তেওঁলোকে দুজনী চিজন কাটি দিলে তেওঁলোকে ঘৰত এছেম্বলি কৰাৰ ডাঙৰ কথা নহয় কি কি লাগিব কেনেকৈ লাগিব আমি কৈ দিলোঁ তেনেকৈ কৈ বিকিব পাৰে কোনো আপত্তি নাই নিশ্চয় তাৰ পৰাও কিবা এটা ইনকাম কৰি থাকিব পাৰে হয় আয় উপাৰ্জনৰ এটা পথ এটা নিশ্চয় তেওঁলোকে ল'ব পাৰে আৰু বহুতো পিচ আছে আৰু কি কি আছে এইটো আপোনাৰ এটা মাৰ্বল পাথৰ এটো পেইণ্টিং কৰিছে মাৰ্বলৰ ওপৰত এটো পেইণ্টিং কৰা হৈছে আপোনাৰ ফটো তেওঁলোকে ভিন কৰিব পাৰে খৰচ আপোনাৰ কিছুমানত পৰে নপৰে বুলি নকওঁ মই কাৰণ আপোনাৰ তেনেকুৱা মানে মেমেণ্টছ লৈ পেলাই আছে কোনটো মেমেণ্টছ কেনেকুৱা ধৰণৰ হ'ব আৰু ইয়াতে মই আপোনাক কথা এটা কৈ দিওঁ আপোনাক এটা হেৰি এটা কৈ দিওঁ এতিয়া এই বস্তুটো আমি বনালোঁ যেনিবা এইটো ইয়াতে কথা এটা আছে কি এইটো এটা থিকনেছৰ প্ৰব্লেম এটা আছে তো এইটো যদি আপোনাৰ থিকনেছটো বাঢ়ি যায় তেতিয়াহ'লে মেমেণ্টছটো দাম বাঢ়ি যায় এইটো একেলগে এইটো আপোনাৰ 2 mmৰ পৰা ষ্টাৰ্ট হয় 2 mm 3 mm 4 mm এইটো 6 mm তো 6 mmৰ বনাইছোঁ যদি এইটো আপোনাৰ ধৰি লওক যদি আমাৰ পৰে 400 এইটো শ্ব' পিছত পৰে তেতিয়াহ'লে আপোনাৰ 8 mm হ'লে অলপ বাঢ়ি গ'ল ন 600 পৰিল তেনেকৈ এটা ৰেটটো বাঢ়ি গৈ থাকে আৰু কিন্তু এইটো কথা এটা আছে কি যদি আমি বেছিকৈ বা বনাবলগীয়া হয় তেতিয়াহ'লে নিশ্চয় দাম কমে আৰু এইটো আপোনাৰ বস্তুটো বহুত আজিকালি ভাল বস্তু ওলাইছে এইটো গিফট দিবৰ কাৰণে নিশ্চয় আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিৰ পিছত আমি উভতি আহিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ সুনীত বৰদলৈ আৰু তেওঁৰ লগতে আছে মৃদুপৱন দুৱৰাৰ সৈতে আহক তেওঁলোকৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় এতিয়া আহোঁ যিটো মাৰ্কেটিং যিটো পলিচি হয় ব্যৱসায়িক দিশটো সেইটো এটা বেলেগ বস্তু নিশ্চয়কৈ আমাৰ এতিয়ালৈকে চাইনিজ বস্তুবিলাকেই আমাৰ বজাৰটো দখল কৰি আহিছে আৰু খুব কম দামতে একদম সস্তাতে বস্তুবিলাক যিহেতু পোৱা যায় গতিকে আমাৰ গ্ৰাহকসকলো আগ্ৰহী হয় কাৰণ সকলোৱে কমত যদি কিবা এটা বস্তু পায় কম মূল্যত বিচাৰে গতিকে তেনে ক্ষেত্ৰত আপোনালোকৰ সেই ব্যৱসায়িক পলিচিটো কেনেকুৱা হয় আপোনালোকৰ ষ্ট্ৰেটেজিটো কি ফ'ল' কৰি আছে আপোনালোকে এতিয়া কথাটো মই আপোনাক কৈছিলোঁ যে আমি জানুৱাৰীত কিছুমান প্ৰডাক্ট বনাই আছোঁ আমাৰ কাৰখানাত আমি ৰিলিজ কৰিম তো কথাটো হৈছে কি আমি সেই গতিকে আমি দুটা আপোনাৰ শ্ব'ৰুম ইয়াত খুলিম বুলি ভাবি আছোঁ এটাটো আমাৰ শ্ৰদ্ধাঞ্জলি কাননৰ ফ্ৰণ্টত নিয়েৰ যোৰ হ'ব তাত এটা ডাঙৰ শ্ব'ৰুম হ'ব তাৰপিছতে এটা চানমাৰিত মই ক'লোৱে চানমাৰিত আছে তাতো এটা শ্ব'ৰুম হ'ব কিন্তু এইটো যোনটো আমি আপোনাৰ শ্ৰদ্ধাঞ্জলি কাননৰ ওচৰত খুলিম এটা শ্ব'ৰুমত সেই এই বস্তুখিনি আমি আপুনি যোনটো ক'লে চাইনাৰ কথাটো সেই গতিকে সেই বস্তু চাওক আজি এইটো বস্তু আপোনাৰ যিকোনো বস্তু আমাৰ প্ৰডাক্ট আমি এইটো যিকোনো বস্তু এটা প্ৰডাক্ট আপুনি এই বস্তুটো ইয়াৰ কোনো এফেক্ট নাই আমি কথা পাতিম সেই বিষয়ে ফোন কল এটা আহিছে আমি লৈ ল'ব বিচাৰিছোঁ হেল্ল' আপুনি আমাক মই ফোন নম্বৰটো মই দি দিছোঁ আপুনি মোক সেই ফোন নম্বৰত কল কৰিলে মই সকলোখিনি কথা মই জনাই দিম বা আপোনাক ট্ৰেইনিং আমি কেনেকৈ দিব লাগে কি কথা আমি ক'ব পাৰিম মোৰ নম্বৰটো মই কৈ দিওঁ 8486023099 আজিৰ ডেটত আপুনি যদি বাচ্চা মানে কাৰোবাৰ যদি ঘৰত থাকে বাচ্চাই যদি এইটো চুৱেও কিবা কৰেও মুখত দিয়ে কোনো প্ৰব্লেম নাই ইয়াত আপুনি কোনো চাৰ্টিফিকেট নাপায় কিন্তু আপুনি চাইনিজ যোনটো বস্তুৰ যিখিনি বস্তু এনেকুৱাই চাইনিজৰ বস্তু এটা আহিব সেই বস্তুটো কি কেমিকেল দিয়ে আমিও নাজানো আৰু সেই কেমিকেলে বাচ্চাৰ আপোনাৰ
আমি খোলাৰ কথা কৈছো, আমি এতিয়া এই বস্তুখিনি আমি বেছিকে ৰাখিম। এটা মূল্যৰ ক্ষেত্ৰত কিবা আপোনালোকৰ তেনকা প্ৰতিযোগিতা হৈছে নেকি চাইনিজ বস্তুৰ লগত? সক্স মূল্যৰ লগত প্ৰতিযোগিতা হৈছে কি? চাইনিজ বস্তুৰ দাম নিশ্চয় কম, তেওঁলোকৰ বহুত কম আৰু তেওঁলোকে দিব পাৰে, মই কৈছোঁ আগতে বস্তু। এতিয়া আমি সেইটোৱে আমি এতিয়া মানে ধৰি লওক সেইটোৱে আমি আলোচনা কৰি আছো বা আমি ভাবি আছো কেনেকৈ আমি কিমান কমত বস্তুটো আমি দিব পাৰিম, একদম লোৱেষ্ট কম মূল্যত, কম মূল্যত আমি কেনেকৈ এটা ভাল প্ৰডাক্ট আমি ৰাইজৰ আগত আমি কৰিব পাৰোঁ। সেই গতিকে কৈ আছো যে আমি জানুৱাৰীত আমি যোনখিনি বস্তু আমি মানে আপোনাৰ ৰিলিজ কৰিম বুলি কৈছোঁ, সেইখিনিত ৰাইজে মোৰ মতে বহুত ভাল পাব। নিশ্চয় এতিয়া এইখিনিতে আৰু এটা প্ৰশ্ন হয় যে সুবিধাটো বহুত থাকে বা আপোনালোকে বহুত কষ্ট কৰি আগুৱাই আহিছে, বহুতো কাম কৰিছে, কেতিয়াবা কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি, কেনেকুৱা ধৰণৰ কিবা সমস্যা কিবা পাইছে নেকি এই ক্ষেত্ৰত? সমস্যা মানে আপোনাৰ ধৰি লওক সমস্যা এটা আছে, সমস্যা নথকা নহয়, মেটেৰিয়েলৰ অভাৱ, মেটেৰিয়েলৰ অভাৱ হয় আমাৰ। এতিয়া ধৰি লওক মেটেৰিয়েল আমি বিচাৰিবলৈ এতিয়া মানে আপোনাৰ প্ৰব্লেম হয়, মেটেৰিয়েলটো গুৱাহাটীত ইমান নাথাকো, আৰু কোনোবাই কৰে কোনোবাই পটককৈ এৰি দিয়ে, তাৰপিছত সেইটো আনিব লাগে দিল্লী বা কেলকাতা পৰা আপুনি হেৰি কৰি আনিব লাগে। তো আৰু এটা প্ৰব্লেম হৈছে কি, আপোনাৰ আটাইতকৈ ডাঙৰ প্ৰব্লেম তাৰ মই মানে যোনটো ফেচ কৰিছোঁ সেইটো হৈছে আপোনাৰ আমাৰ ডিজাইনাৰ, ডিজাইনাৰৰ কাৰণে মানে ইমান প্ৰব্লেম হয় আপোনাৰ মানে আপুনি ক'ব নোৱাৰে। তো প্ৰথম কথাটো হ'ল কি, সেই আজিকালি আজিৰ ডেটত এতিয়া যোনখিনি ল'ৰাই মানে মই উপদেশ নহয় আৰু মই মানে কথাটো কৈছোঁ, তেওঁলোকে যদি বুজি পায় আজিৰ ডেটত যিখিনি ল'ৰা আছে তেওঁলোকে মোবাইলত গেম খেলি থকাতকৈ বা ফেচবুক হোৱাটছআপ কৰি থকাতকৈ তেওঁলোকে যদি অকণমান কৰেলডো আৰু ফটোশ্বপৰ যদি ডিজাইনৰ অকণমান শিকি লয়, শিকি লোৱাৰ পিছত কিন্তু এই কামখিনিৰ কাৰণে তেওঁলোকৰ টেনশ্যন নাই। আৰু এতিয়া ডিজাইনাৰ আপোনাৰ বহুত স্ক'প আছে ইয়াত, তাত ডিজাইনাৰ কাৰণে বহুত প্ৰব্লেম হয় আমাৰ এই ইণ্ডাষ্ট্ৰীটো, অকল ডিজাইনাৰ কাৰণে প্ৰব্লেম হয় মানে আপোনালোকেও পাই আছে তেনেকুৱা, আমিতো ফেচ কৰি আছো। এতিয়া আমাৰ ডিজাইনাৰ বুলি ক'লে ইয়ে আৰু, তো ই ডিজাইনিং ইয়ে কৰিব লাগিব, তাৰ এতিয়া ডিজাইনাৰ ল'ৰা আমি আজিলৈকে দুটা ল'ৰা আনিলোঁ আমি শিকাব নোৱাৰিলোঁ, লাষ্টত গৈ সিহঁতি ডিজাইনাৰ নহয়, এতিয়া তাহাঁতি মানে এইবিলাক এছেম্বলিং কৰিবলৈহে তাহাঁতি কৰিবলৈ ডিজাইন কৰিবগৈ নোৱাৰে। তো সেই গতিকে এতিয়া বহুত প্ৰব্লেম হৈ গৈছে, কাৰণ কথাটো হৈছে কি, বৰ বেছি ডাঙৰ কথাও নহয় বা বেছি হেৰি নহয়, অকণমান যদি মন দি পেলাই কৰেলটো বা ফটোশ্বপ শিকে তেতিয়া নিশ্চয় পাৰিব, ডিমাণ্ডটো বহুত বেছি হ'ব, বহুত ডিমাণ্ড বেছি হ'ব, কৰ্মসংস্থাপনৰো মানে সুবিধা বহুতো আছে আৰু বহুতো টকা আয় কৰিব পৰাও সুবিধা আছে। এতিয়া ভৱিষ্যত পৰিকল্পনা বা অহা বছৰ এতিয়া 2017 একেবাৰে সমাগত কিবা কৰিম বুলি ভাবিছে, কেনেকুৱা ধৰণৰ পদক্ষেপ কি কি ল'ম বুলি ভাবিছে? এতিয়া 2017 চনৰ কাৰণে মই আপোনাক কৈছোঁ সেইটো কথা কৈছোঁ, আৰু আমি ভাবি আছোঁ দুটামান মেচিনৰ বিষয়ে। এতিয়া ষ্টীলৰ যোনটো ষ্টীলৰ লেটাৰ যোনটো কাটিং হয় সেইটোৱে আপোনাৰ মানে আপোনাৰ এটা মেচিন আছে, এইটো গুৱাহাটীত আহিছে নেকি এটামান, কিন্তু আমি ভাবি আছোঁ সেইটো মানে আনি পেলাই আপোনাৰ যোনটো ষ্টীল লেটাৰ বনায় সেইটো আমি নতুন এটা কনচেপ্ট ভাবি আছোঁ, আমি চাওঁ কি হয়। 2017 চনতে আমি ভাবিম হয়তো জানো কৰিম বুলি ভাবিছে। আমাৰ তৰফৰ পৰাও শুভেচ্ছা থাকিলে, আমাৰ হাতত সময় নাই, আপোনালোকে অনুষ্ঠানটিলৈ আহিলে বহুতো কথা জনালে, তাৰ কাৰণে আপোনালোক দুয়োকে ধন্যবাদ জনাইছোঁ আৰু আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি, তেওঁলোকৰ পৰা আপোনালোকেও বহুতো মেমেণ্টো সম্পৰ্কে বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ। কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম। আজিলৈ এইখিনিতে এৰিছোঁ, ধন্যবাদ। মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ, ISL সিজন 3, লিয়া আগৰবত্তি, TVS আপাচি RTR, SBI হোম লোন আৰু চাইকেল পিয়ৰ আগৰবত্তি।